নমস্কাৰ, এটা নতুন ভিডিঅ'লৈ পুনৰ এবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যিহেতু আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামৰ বাবে আৰু বেছিদিন সময় নাই, সেইবাবে আমি আপোনালোকৰ সুবিধাৰ্থে এটা অতি গুৰুত্বপূৰ্ণ মক টেষ্টৰ ভিডিঅ' এটা লৈ আহিছোঁ। গতিকে এই মক টেষ্টটোত 20টা প্ৰশ্ন থাকিব আৰু প্ৰশ্নৰ উত্তৰসমূহ ভিডিঅ' দিয়া নাথাকে যদিও ডেছক্ৰিপশ্যনত ইয়াৰ উত্তৰসমূহ দিয়া থাকিব আৰু কমেণ্টত 1 নম্বৰ প্ৰশ্ন উত্তৰটো এ বি চি কি হয় লিখিব, তেনেদৰে 2 নম্বৰ প্ৰশ্ন উত্তৰটো এ বি চি কি হয় তেনেকৈ চিয়েলিকৈ লিখি যাব। কিন্তু আপোনালোকে ডেছক্ৰিপশ্যনত উত্তৰটো নোচোৱাকৈ নিজে প্ৰশ্ন উত্তৰটো দিবলৈ চেষ্টা কৰিব। ইয়াৰে প্ৰথমটো প্ৰশ্ন হৈছে আসাম ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট গ্ৰন্থৰ লেখক কোন? অপশ্যন এ নৱকান্ত বৰুৱা, অপশ্যন বি ডক্টৰ বাণীকান্ত কাকতি, অপশ্যন চি হেমচন্দ্ৰ বৰুৱা আৰু অপশ্যন ডি সুৰেশ শৰ্মা। উত্তৰটো কমেণ্টত জনাব। দ্বিতীয় প্ৰশ্নটো হৈছে অসম ৰত্ন লাভ কৰা প্ৰথম ব্যক্তি কোন আছিল? ইয়াৰ প্ৰথমটো হৈছে অপশ্যন এ মামণি অসম গোস্বামী, বিটো হৈছে লক্ষীনাথ বেজবৰুৱা, চিটো হৈছে ভূপেন হাজৰিকা আৰু ডিটো হৈছে হলিৰাম ডেকা। উত্তৰটো কমেণ্টত জনাব। 3 নম্বৰ প্ৰশ্নটো হৈছে মিজোৰামৰ ৰাজধানী কি? অপশ্যন এটো হৈছে পাটনা, বিটো হৈছে ভূপাল আৰু চিটো হৈছে জয়পুৰ আৰু ডিটো হৈছে আইজল। এই উত্তৰটো কমেণ্টত জনাব। 4 নম্বৰ প্ৰশ্নটো হৈছে হিমাচল প্ৰদেশৰ ৰাজধানী কি? অপশ্যন এটো হৈছে চিমলা, অপশ্যন বিটো হৈছে চণ্ডীগড়, অপশ্যন চিটো হৈছে জয়পুৰ আৰু অপশ্যন ডিটো হৈছে শ্বিলং। 5 নম্বৰ প্ৰশ্নটো হৈছে শ্ৰীনগৰ কোনখন নদীৰ পাৰত অৱস্থিত? অপশ্যন এটো হৈছে যমুনা, অপশ্যন বিটো হৈছে মহানদী, অপশ্যন চিটো হৈছে জেলাম নদী আৰু অপশ্যন ডিটো হৈছে গংগা নদী। 6 নম্বৰ প্ৰশ্নটো হৈছে চিটি অফ গোল্ডেন টেম্পল বুলি কোনখন চহৰক কোৱা হয়? অপশ্যন এটো হৈছে কাশ্মীৰ, বিটো হৈছে কুচিন, চিটো হৈছে বাৰাণসী, ডিটো হৈছে অমৃতসৰ। 7 নম্বৰ প্ৰশ্নটো হৈছে উত্তৰ মেৰুত পদাৰ্পণ কৰা পৃথিৱীৰ প্ৰথম ব্যক্তি কোন আছিল? অপশ্যন এটো হৈছে ৰবাৰ্ট পিয়েৰী, অপশ্যন বিটো হৈছে এমু গুচেন, অপশ্যন চিটো হৈছে এডমান হিলাৰী আৰু অপশ্যন ডিটো হৈছে মেগালন। শুদ্ধ উত্তৰটো কমেণ্টত জনাব। 8 নম্বৰ প্ৰশ্নটো হৈছে মহাকাশত খোজকঢ়া পৃথিৱীৰ প্ৰথম ব্যক্তি কোন আছিল? অপশ্যন এটো হৈছে নীল আমষ্ট্ৰং, বিটো হৈছে টেনজিং নৰ্গে, চিটো হৈছে এলেক্সি লিঅ'নভ আৰু ডিটো হৈছে আপা শ্বেৰপা। শুদ্ধ উত্তৰটো কমেণ্টত জনাব। 9 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ প্ৰথম সবাক চলচ্চিত্ৰ কোনখন? অপশ্যন এটো হৈছে আলমাৰা, বিটো হৈছে কোলাহল, চিটো হৈছে দীনবন্ধু আৰু ডিটো হৈছে বসুন্ধৰা। শুদ্ধ উত্তৰটো কমেণ্টত জনাই দিব। 10 নম্বৰ প্ৰশ্নটো হৈছে নামঘোষাত কিমান ঘোষা আছে? অপশ্যন এটো হৈছে 1024টা, বিটো হৈছে 1028টা, চিটো হৈছে 1000টা আৰু ডিটো হৈছে 1001টা। কোনটো শুদ্ধ উত্তৰ কমেণ্টত জনাব। 11 নম্বৰ প্ৰশ্নটো হৈছে কোচসকলৰ মুদ্ৰাৰ আকৃতি কেনেকুৱা? অপশ্যন এটো হৈছে গোলাকাৰ, বিটো হৈছে অষ্টকোণীয়া, চিটো হৈছে পঞ্চমকোণীয়া আৰু ডিটো হৈছে ষষ্ঠকোণীয়া। কোনটো উত্তৰ শুদ্ধ কমেণ্টত জনাব। 12 নম্বৰ প্ৰশ্নটো হৈছে ভিটামিন বিৰ অভাৱত কোনবিধ ৰোগ হয়? অপশ্যন এটো হৈছে বেৰিবেৰি, বিটো হৈছে স্কাৰভি, চিটো হৈছে কুকুৰিকণা আৰু ডিটো হৈছে জ্বৰ। শুদ্ধ উত্তৰটো কমেণ্টত জনাব। 13 নম্বৰ প্ৰশ্নটো হৈছে বংগ দেশৰ প্ৰথমগৰাকী গৱৰ্ণৰ জেনেৰেল কোন আছিল? অপশ্যন এটো হৈছে কেনিং, বিটো হৈছে ৱাৰেন হেষ্টিংছ, চিটো হৈছে বেণ্টিং আৰু ডিটো হৈছে মাউণ্ট বেটেন। 14 নম্বৰ প্ৰশ্নটো হৈছে গ্ৰেমেটিকেল নোটছ অফ আসামিজ লেংগুৱেজ পুথিখনৰ ৰচক কোন? অপশ্যন এটো হৈছে ডক্টৰ বাণীকান্ত কাকতি, বিটো হৈছে গোবিন্দ চন্দ্ৰ, চিটো হৈছে নাথান ব্ৰাউন আৰু ডিটো হৈছে হেম বৰুৱা। 15 নম্বৰ প্ৰশ্নটো হৈছে জ্যোতি চিত্ৰবন কেতিয়া মুকলি কৰা হৈছিল? অপশ্যন এটো হৈছে 1968 চনৰ 17 জানুৱাৰী, অপশ্যন বিটো হৈছে 1960 চনৰ 16 জানুৱাৰী আৰু অপশ্যন চিটো হৈছে 1962 চনৰ 17 জানুৱাৰী। 16 নম্বৰ প্ৰশ্নটো হৈছে ফুলগুৰি ধাবা কেতিয়া হৈছিল? অপশ্যন এটো হৈছে 1894 চনত, বিটো হৈছে 1861 চনত, চিটো হৈছে 1961 চনত আৰু ডিটো হৈছে 1884 চনত। শুদ্ধ উত্তৰটো কমেণ্ট কৰিব। 17 নম্বৰ প্ৰশ্নটো হৈছে ৰাজতৰংগিনীৰ ৰচক কোন? অপশ্যন এটো হৈছে বাণভট্ট, বিটো হৈছে আবুল ফজল, চিটো হৈছে কলহন আৰু ডিটো হৈছে ভৰতমুনি। শুদ্ধ উত্তৰটো কমেণ্টত জনাব। 18 নম্বৰ প্ৰশ্নটো হৈছে স্বাধীনতাৰ পূৰ্বে অসমত কিমানখন ৰাজ্য আছিল? অপশ্যন এটো আছে 12খন, বিটো হৈছে 13খন আৰু চিটো হৈছে 14খন আৰু ডিটো হৈছে 15খন। শুদ্ধ উত্তৰটো কমেণ্টত জনাব। 19 নম্বৰ প্ৰশ্নটো হৈছে কিমান চনত অসম আন্দোলন আৰম্ভ হৈছিল?
অপশ্যন এ টো হৈছে 1969 চনত, বি টো হৈছে 1979 চনত, চি টো হৈছে 1879 চনত আৰু ডি টো হৈছে 1985 চনত। শুদ্ধ উত্তৰটো কমেণ্টত জনাব। আজিৰ মক টেষ্টটোৰ একেবাৰে শেষৰটি প্ৰশ্ন হৈছে কাইমুৰ ৰাষ্ট্ৰীয় উদ্যান ক'ত আছে। অপশ্যন এ টো হৈছে বিহাৰত, অপশ্যন বি টো হৈছে ৰাজস্থানত, অপশ্যন চি টো হৈছে অৰুণাচল প্ৰদেশত আৰু অপশ্যন ডি টো হৈছে দিল্লীত। কোনটো উত্তৰ শুদ্ধ কমেণ্টত জনাব। ধন্যবাদ। যদি ভিডিওটো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, আৰু প্ৰথমবাৰৰ কাৰণে যদি আমাৰ চেনেললৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি এনেধৰণৰ ভিডিঅ' প্ৰয়োজন হৈছে তেনেহ'লে এবাৰ কমেণ্ট কৰি দিব।